নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেলটো মই নৱদৰে আপোনালোকক স্বাগতম জনাইছো। আজি আমি ডিসকাস কৰিম এবাউট কুড। ইয়াৰ আগৰ ভিডিঅ'টোত আমি ডিসকাস কৰিছিলো would be, would have been আৰু আজি আমি ডিসকাস কৰিছো could। could আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো বা আমি could-ৰ বিভিন্ন ব্যৱহাৰৰ বিষয়ে জানিবলৈ যাওঁতে আমি could আমি কেনেবোৰ বাক্যত ইউজ কৰো এই সকলোখিনি জানিব লাগিব। could আমি কেনে ধৰণে পলাইট ৰিকুৱেষ্টৰ কাৰণে ইউজ কৰিব পাৰো, could আমি অন্য কি কাৰণত ইউজ কৰিব পাৰো, could আমি past tense means কৰিবলৈ কেনেকৈ কম, এই সকলোখিনি ডিসকাস কৰিম এই ভিডিঅ'টোত। সো ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। আপোনালোকে ডেফিনেটলি could-ৰ প্ৰত্যেকটো ইউজৰ বিষয়ে এই ভিডিঅ'টোৰ পৰা শিকিব পাৰিব। উইথ এক্সাম্পল আপোনালোকক কম, আপোনালোকে এনে ধৰণৰ বাক্য বা সেন্টেন্স যিকোনো সেন্টেন্স আপোনালোকে ঘৰত বনাব পাৰে, প্ৰেক্টিস কৰিব পাৰে। আৰু যদি কিবা কনফিউজ হয় বা কিবা প্ৰবলেম হয় তেতিয়া মোৰ এই ভিডিঅ'টোৰ কমেন্ট বক্সত আহি আপোনালোকে মোক কমেন্ট কৰি জনাব পাৰে। তাৰ এনসাৰ দিবলৈ মই যৎপৰোনাস্তি চেষ্টা কৰিম। সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্স্ট আমি could ইউজ কৰিম যেতিয়া আমি অতীতৰ কোনো এটা কথা বা সম্ভাৱনাৰ বিষয়ে বৰ্ণনা কৰিবলৈ যাম, তেনে ক্ষেত্ৰত আমি could ইউজ কৰোঁ। অতীতৰ সম্ভাৱনা মানে ধৰক আপোনাক টিচাৰে সুধিলে তুমি কালি কিয় স্কুল নাহিলা। সো আপুনি ক'লে যে স্যাৰ মই ভাবিছিলো বৰষুণ দিব সেইকাৰণে স্কুল নাহিলো। সো আপুনি চাওক, আপুনি ভাবিছিলে, আপোনাৰ এটা সম্ভাৱনা আছিল, বৰষুণ দিয়াৰ সম্ভাৱনা আছিল, সো আপুনি স্কুল নাহিলে। তেনে ক্ষেত্ৰত আপুনি ক'লে যে মই যোৱাকালি বৰষুণ দিব বুলি ভাবিছিলো সেইকাৰণে স্কুল অহা নাছিলো। এনে ধৰণৰ যিখিনি সম্ভাৱনা থকা বাক্য, অতীতৰ বাক্য, তেনে বাক্যবোৰক আমি could ইউজ কৰি ক'ব পাৰো। সো আহক আমি কেনে ধৰণে ক'ব পাৰো তাৰ দুটামান এক্সাম্পল চাওঁ। It could rain yesterday, so I didn't come school. It could rain yesterday, so I didn't come school means যোৱাকালি বৰষুণ দিয়াৰ সম্ভাৱনা আছিল সেইকাৰণে মই স্কুললৈ অহা নাছিলো। He could come yesterday. He could come yesterday মানে হি যোৱাকালি আহিব পাৰিলেহেঁতেন বা হি আহিলেহেঁতেন। এনেকুৱা ক্ষেত্ৰত, এনেকে সম্ভাৱনা থকাৰ ক্ষেত্ৰত আমি could কওঁ। আমি ইন জেনেৰেল যেতিয়া past tenseৰ এটা সম্ভাৱনাৰ কথা কওঁ তেতিয়া আমি might ইউজ কৰোঁ। কিন্তু আপোনালোকে could ইউজ কৰিও অতীতৰ যিকোনো এটা সম্ভাৱনাৰ কথা ক'ব পাৰে। মাইটৰ ঠাইত আপুনি could ইউজ কৰিব পাৰে বা couldৰ ঠাইত আপুনি might ইউজ কৰিব পাৰে। আপুনি যিকোনো এটা ইউজ কৰিলে বাক্যটো কেতিয়াও ভুল হ'ব নোৱাৰে, হি গ্ৰামেটিক্যালি কাৰেক্টে হয়। সো নেক্সট এটা এক্সাম্পল চাওঁ। নেক্সট এক্সাম্পলটো হ'ল she could perform on that program. She could perform on that program মানে তাই সেই প্ৰগ্ৰামটোত পাৰফৰ্ম কৰিব পাৰিলে হয় বা কৰাৰ সম্ভাৱনা আছিলে। এনেকুৱা ক্ষেত্ৰত আমি could ইউজ কৰোঁ অতীতৰ যিকোনো এটা সম্ভাৱনাৰ কথা বৰ্ণনা কৰিবলৈ যাওঁতে আমি could ইউজ কৰিব পাৰোঁ। নেক্সট আমি could ইউজ কৰোঁ যেতিয়া আমি অতীতৰ কোনো এটা এবিলিটিৰ কথা ক'বলৈ যাম, তেনে ক্ষেত্ৰত আমি could ইউজ কৰি অতীতৰ এবিলিটিটোৰ কথা বৰ্ণনা কৰিব পাৰোঁ। অতীতৰ এবিলিটি বা পাষ্টৰ এবিলিটি, আপুনি কিবা এটা কৰিব পাৰিছিল, তেনেকুৱা ক্ষেত্ৰত আমি could ইউজ কৰি বাক্যটো ক'ব লাগে। ফৰ এক্সাম্পল হিচাপে ক'ব পাৰোঁ যে মই এইটো কৰিব পাৰোঁ, I can do it. I can do it. যেতিয়া আমি এই বাক্যটো অতীত কৰি ক'বলৈ যাম তেতিয়া আমি ক'ব লাগিব যে I could do it. মই এইটো কৰিব পাৰিছিলো। আপোনাৰ যিটো এবিলিটি, সেই এবিলিটিটো আপুনি যেতিয়া পাষ্টত তাক বৰ্ণনা কৰিবলৈ যাব তেতিয়া আমি কেনক could কৰি আমি পাষ্টৰ এবিলিটিটোৰ কথা বৰ্ণনা কৰিব পাৰোঁ। সো আহক কেইটামান এক্সাম্পল চাওঁ। এক্সাম্পল চালে আপোনালোকৰ বাবে সকলোখিনি ইজি হৈ পৰিব। She could call you. She could call you. তাৰ প্ৰেজেন্ট টেন্স কি? She can call you. তাই তোমাক ফোন কৰিব পাৰে। She can call you means তাই ফোন কৰিব পাৰে। সো আমি যেতিয়া ক'লো যে she could call you, তাই তোমাক ফোন কৰিব পাৰিলে হয় বা পাৰিলেহেঁতেন, এনেকুৱা ক্ষেত্ৰতো আমি could ইউজ কৰোঁ। She couldn't walk with you. She couldn't walk with you. এইটো যেতিয়া আমি প্ৰেজেন্ট টেন্সত ক'ম she can't walk with you মানে তাই তোমাৰ লগত খোজ কাঢ়িব নোৱাৰে। আৰু আমি যেতিয়া তাক অতীতত ক'লো তাক কেনে ধৰণে ক'লো? she couldn't walk with you. তাই তোমাৰ লগত খোজ কাঢ়িব নোৱাৰিলেহেঁতেন। এনেকুৱা ক্ষেত্ৰত আমি couldn't ইউজ কৰোঁ। she couldn't come to my house. She couldn't come to my house. আমি যেতিয়া প্ৰেজেন্ট টেন্সত ক'ম কেনে ধৰণে ক'ম? she can't come to my house. তাই মানে মোৰ ঘৰলৈ আহিব নোৱাৰিলে। সো তাক আমি যেতিয়া past tenseত ক'ম she couldn't come to my house. তাই মোৰ ঘৰলৈ আহিব নোৱাৰিছিল বা নোৱাৰিলে। নেক্সট এটা এক্সাম্পল চাওঁ। নেক্সট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে I can help you বা he can help you বা she can help you. আপুনি যিকোনো প্ৰনাউন ল'ব পাৰে বা নামো ল'ব পাৰে। ৰাম can help you. ৰামে তাক সহায় কৰিব পাৰে। যেতিয়া আমি এইটো past tenseত ক'ম তেতিয়া আমি কেনে ধৰণে ক'ম? ৰাম could help you বা he could help you. she could help you মানে সেই ৰাম বা মই বা তাই বা তেখেতে
তোমাক সহায় কৰিব পাৰিলেহেঁতেন বা সহায় কৰিলে হয় সো এনেকুৱা ক্ষেত্ৰত আমি could ইউজ কৰি অতীতৰ যিকোনো এবিলিটিৰ কথা বৰ্ণনা কৰিব পাৰো নেক্সট আমি could ইউজ কৰো যেতিয়া আমি এটা ইমাজিনেশনৰ কথা ক'বলৈ যাম তেনেকুৱা ক্ষেত্ৰত আমি could ইউজ কৰি বাক্যবোৰ ক'ব পাৰো ইমাজিনেশন মানে আপোনাৰ এটা কল্পনা বা আপোনাৰ এটা মনৰ আশাৰ কথা যেতিয়া আপুনি বৰ্ণনা কৰিবলৈ যাব তেতিয়া আপুনি could ইউজ কৰিব পাৰে আৰু বাক্যটোৰ আৰম্ভণিত আপুনি I wish লিখিব লাগে I wish এৰে আৰম্ভ কৰিব আৰু বাক্যটো could এৰে মানে যেটো could মডেল ভাৰ্ব হয় could মডেল ভাৰ্বৰ হেল্প লৈ বাক্যটো কমপ্লিট কৰিব সো কেনে ধৰণে কৰিব লাগে তাৰ দুটামান এক্সাম্পল চাওঁ আহক I wish I could go there I wish I could go there means মই আশা কৰো মই তালৈ যাব পাৰিম বা আমি নেক্সট ক'ব পাৰো যে I wish she could come here I wish she could come here মই আশা কৰো তাই ইয়ালৈ আহিব এনেকৈ যে আমি যিখিনি কল্পনা বা আশাৰ কথা কওঁ তেতিয়া আমি could ইউজ কৰিব পাৰো আৰু বাক্যটো আৰম্ভণি কৰিম I wish এৰে I wish I could meet you I wish I could meet you মই আশা কৰো মই তোমাক লগ পাম I wish she could call me I wish she could call me মই আশা কৰো তাই মোক ফোন কৰিব I wish she could help me I wish she could help me মই আশা কৰো তেখেতে মোক সহায় বা তাই মোক সহায় কৰিব এনেবোৰ বাক্য বা এনেবোৰ ইমাজিনেশন এনেবোৰ আশাৰ কথা আমি যেতিয়া বৰ্ণনা কৰিবলৈ যাম তেনে ক্ষেত্ৰত আমি could ইউজ কৰি হে আশাসূচক বা হে বৰ্ণনাসূচক বাক্যটো আমি ক'ব পাৰো সো আহক এটা নেক্সট ইউজটো চাওঁ নেক্সট ইউজ আমি কৰিব পাৰো যে যেতিয়া আমি কিছুমান আপোনাৰ কন্ডিশনাল সেন্টেন্স ক'বলৈ যাম কন্ডিশনাল সেন্টেন্স মানে মই অহা হলে তেওঁ মোক লগ কৰিব পাৰিলে হয় মই তেওঁ অহা হলে মই তেওঁক চাব পাৰিলো হয় এনে ধৰণৰ যিবোৰ কন্ডিশনাল সেন্টেন্স কওঁ তেনে ধৰণৰ কিছুমান কন্ডিশনাল সেন্টেন্সৰ ক্ষেত্ৰত আমি could ইউজ কৰিব পাৰো ইয়াৰ আগৰ ভিডিওটোত আমি ডিসকাস কৰিছিলো যে কন্ডিশনাল সেন্টেন্সত আমি would have ইউজ কৰো would have ইউজ কৰাৰ উপৰিও আমি could বা could have ও কন্ডিশনাল সেন্টেন্সত ইউজ কৰিব পাৰো সো আহক আমি জানো কেনে ধৰণে আমি কন্ডিশনাল সেন্টেন্সত could ইউজ কৰিব পাৰো এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে if you came he could meet you if you came he could meet you যদি তুমি আহিলা হয় বা আহিলাহেঁতেন হি তোমাক লগ কৰিব পাৰিলে হয় আমি যেটা পাৰিলে হয় মিন কৰিম তেনে ক্ষেত্ৰত আমি could ইউজ কৰিম আমি ইন জেনাৰেলি কি ইউজ কৰো if you came he would meet you হি তোমাক লগ কৰিলে হয় লগ কৰিলে হয় এনেকুৱা ক্ষেত্ৰত আমি he would ইউজ কৰিলো আমি যেতিয়া কম হি লগ কৰিব পাৰিলে হয় তেতিয়া আমি কম he could meet you if you went there he could help you if you went there যদি তুমি তালৈ গলা হয় he could help you হি মানে তোমাক সহায় কৰিব পাৰিলে হয় হি তোমাক সহায় কৰিব পাৰিলে হয় এনেকুৱা ক্ষেত্ৰত আমি he could help you এনে ধৰণে আমি বাক্যটো ক'ব পাৰো যিবোৰ কন্ডিশনাল সেন্টেন্স হয় আমি কন্ডিশনাল সেন্টেন্সত would আৰু could বাক্যৰ মিনিং অনুযায়ী দুইটাকে ব্যৱহাৰ কৰিব পাৰো নেক্সট আৰু মোস্ট ইম্পৰ্টেন্ট ইউজেস টু হল আমি পলাইট ৰিকুৱেষ্ট বা পাৰমিশন লবৰ কাৰণে আমি could ইউজ কৰো কাৰবাৰ পৰা পাৰমিশন লবলৈ বা আমি পলাইট ৰিকুৱেষ্ট কৰিবলৈ আমি could ইউজ কৰো could ওয়ার্ডটো আপোনাৰ ইংলিশ গ্ৰামাৰত এটা মোস্ট আপোনাৰ ৰেসপেক্টফুল অনাৰেবল আপোনাৰ পলাইট ওয়ার্ড হিচাপে গ্ৰহণ কৰা হয় সো আমি যেতিয়া আমাতকৈ ডাঙৰ বা ভদ্ৰ মানুহ এজনক খুব ভদ্ৰভাৱে অনাৰলি কিবা এটা ৰিকুৱেষ্ট কৰিম তেনে ক্ষেত্ৰত আমি could ইউজ কৰিম কেনক আজিৰ পৰা ষ্টপ কৰক হলাই could ইউজ কৰক could ইউজ কৰি আপুনি যিকোনো ৰিকুৱেষ্ট বা পাৰমিশন লবলৈ বাক্যবোৰ could ইউজ কৰি কক যাতে আপুনি কোৱা বাক্যটো শুনি আপোনাৰ অপোনেন্ট জনে আপোনাৰ ফ্ৰন্টত থকা জনে অনুভৱ কৰিব পাৰে যে এখেতে মোক এটা বহুত সুন্দৰ ৰিকুৱেষ্ট কৰিছে বা খুব হাম্বলি ৰিকুৱেষ্ট কৰিছে তেখেতৰ ৰিকুৱেষ্টটো মই গ্ৰান্ট কৰিব লাগে বা ৰাখিব লাগে এনে ধৰণে আপোনালোকে could ইউজ কৰিবলৈ আৰম্ভ কৰক পলাইট ৰিকুৱেষ্টৰ কাৰণে আমি could ইউজ কৰিম আৰু আপুনি পাৰমিশন লবৰ কাৰণে মই এটো কৰিব পাৰোনে বা আপোনাৰ মোবাইলটো ইউজ কৰিব পাৰোনে আপোনাৰ ল্যাপটপটো ইউজ কৰিব পাৰোনে আপোনাৰ ফোন নম্বৰটো পামনে আপোনাৰ লগত মই আজি ফোনত কথা পাতিব পাৰিমনে এনে ধৰণৰ যিবোৰ আমি হাম্বল ৰিকুৱেষ্ট পলাইট ৰিকুৱেষ্ট কৰো বা পাৰমিশন বিচাৰো তেনে ক্ষেত্ৰত আমি সদায় could ইউজ কৰি বাক্যবোৰ ক'ব লাগে আৰু could টু সদায় ইংলিশ গ্ৰামাৰত এটা খুব অনাৰ আৰু হাম্বল ৰিকুৱেষ্ট বুলি ধৰা হয় সো আহক দুটামান এক্সাম্পল চাওঁ ফাৰ্স্ট এক্সাম্পলটো আমি ক'ব পাৰো যে could I call you today could I call you today মই আজি আপোনাক ফোন কৰিব পাৰিমনে মই আজি আপোনাক ফোন কৰিব পাৰিমনে বুলি সুধিবলৈ যাওঁতে আমি কলো যে could I call you today
আমি এই বাক্যটো এনে ধৰণৰ ক'ব পাৰোঁ can I call you today can I call you today means হ'ল মই তোমাক বা আপোনাক ফোন কৰিব পাৰোঁনে যেতিয়া আমি কম could I call you today এটা এটা মোষ্ট আপোনাৰ অনাৰ কৰি আপোনাক খুদা এটা পা ওলোৱা পাৰমিশন আৰু can টো হ'ল আপোনাৰ ফ্ৰেণ্ড সাৰ্কুলৰ মাজত একদম পুৰা একদম দাদাগিৰি ষ্টাইলত খুদা পাৰমিশন সো দাদাগিৰি ষ্টাইলত নুহুদিব সদায় could ইউজ কৰি ভদ্ৰভাৱে সুধিব could you come with me could you come with me মানে আপুনি মোৰ লগত আহিবনে আপুনি মোৰ লগত আহিবনে যেতিয়া আপুনি ভদ্ৰভাৱে সুধিব তেতিয়া আপুনি could টো ইউজ কৰিব আপুনি যেতিয়া লগৰ বন্ধু এজনক ক'ব can you come with me বা তুমি মোৰ লগত আহিবানে বা can you come with me এনে ধৰণে কম আমি যেতিয়া কম যে could you come with me আপুনি মোৰ লগত আহিবনে আপোনাৰ সুৰৰ যেটো কথা সেই সুৰটোৰ ওপৰতো বহুতখিনি ডিপেন্ড কৰে সো আহক এতিয়া নেক্সট এক্সাম্পলটো চাওঁ আপুনি এখন বাছত গৈ আছে আপোনাৰ কাষৰ সিটটো খালি আছে আপোনাক এজন মানুহে আহি ক'লে could I sit here could I sit here তেতিয়া আপুনি কি ক'ব yes you can আপুনি এনে ধৰণে নকব yes you can নকব আপুনি ক'ব যে yes you could sit here yes you could sit here বা yes you could আপুনি ইমানটোই ক'ব বা এনে ধৰণেই ক'ব আপুনি ধৰক আপুনি গ'ল কাখৰ সিট এটা খালি আছে আপুনি তেতিয়া ক'ব যে could I sit here মই ইয়াত বহিব পাৰোনে বা ইয়াত কোনোবা অন্য মানুহ আছে নেকি সো এনেকুৱা ক্ষেত্ৰত আপুনি এই বাক্যটো ইউজ কৰিব খুব ভদ্ৰ বাক্য খুব পলাইট বাক্য খুব অনাৰেবল সেন্টেন্স সো আপোনালোকে এনে ধৰণে could ইউজ কৰক আপোনাৰ ওচৰত এজন মানুহ আহিলে মানুহ আহি ক'লে যে আপোনাৰ ফোনটো মই ইউজ কৰিব পাৰিম নি বা এটা ফোন কৰিব লাগে ফোনটো কৰি ল'ব পাৰিম নেকি তেনে ক্ষেত্ৰত মানুহজনে ক'ব আপোনাক could I use your phone মই আপোনাৰ ফোনটো ব্যৱহাৰ কৰিব পাৰিম নে সো তেনে ক্ষেত্ৰত আপুনি ধৰক ক'লে yes আপুনি মোৰ ফোনটো ব্যৱহাৰ কৰিব পাৰিব ফোনটো কৰি ল'ব পাৰিব সো তেনে ক্ষেত্ৰত আপুনি কি ক'ব you could use my phone আপুনি মোৰ ফোনটো ইউজ কৰিব পাৰিব বা আপুনি শৰ্টলি ক'ব পাৰে yes you could হয় আপুনি পাৰিব এনে ধৰণে আমি could ইউজ কৰোঁ আপোনাৰ ৰুমলৈ আপোনাৰ এজন ফ্ৰেণ্ড আহিলে ফ্ৰেণ্ডজনে আহি ক'লে যে could I use your laptop তেতিয়া আপুনি কি ক'ব yes you could could I use your laptop yes you could আপুনি এনে ধৰণে ক'ব পাৰে yes you could মানে হয় তুমি পাৰা বা আপুনি ক'ব পাৰে yes you could use my laptop means হয় তুমি মোৰ ল্যাপটপ ইউজ কৰিব পাৰা বা তেখেতে আপোনাক কি বুলি ক'ব could I use your laptop মই তোমাৰ ল্যাপটপটো ইউজ কৰিব পাৰোনে তেতিয়া আপুনি ক'ব yes you could বা yes you could use my laptop এনে ধৰণে আপোনালোকে could ইউজ কৰি যিবোৰ ৰিকুৱেষ্ট হয় বা যিবোৰ পাৰমিশন বিচৰা সেন্টেন্স হয় হেবোৰ ক'ব পাৰে সো फ्रेंड्स আশা কৰো ভিডিওটো ভাল পালে যদি ভাল পালে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব ভিডিওটো আপোনালোকে কেনে পালে বা আপোনালোকৰ কিবা জানিবলগীয়া থাকি গ'ল নেকি হেখিনি মোক কমেন্ট বক্সত লিখি জনাব পাৰে তাৰ উত্তৰ মই কমেন্ট বক্সতে দিবলৈ যত্ন কৰিম আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল বুটামটো দবাই অল নটিফিকেশন অন কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ড ফ্যামিলি আৰু ফ্ৰেণ্ড সাৰ্কুলৰ মাজত ভিডিওটো শেয়াৰ কৰিবলৈ টোটালি নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও